চিটাৰ কোন হ'ব, ছাত্ৰৰ নে বিজেপি, কোন হ'ব চিটাৰ? জোৰত আপুলি মাৰি ততেই পোৱা নাই বিজেপিয়ে। লক্ষ্য কিন্তু ফিক্স, আসনৰ লক্ষ্য 125-130। দলটোৰ মনোভাৱ জয়ী হওক বিজেপি, লাগিলে লিংগায়তৰ পৰাই মুখ্যমন্ত্ৰী হওক। কৰ্ণাটকত নিৰ্বাচনৰ প্ৰাকখনত জুলুকা জুলুকে পানী খাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে শাসক দল বিজেপিৰ। ইজনৰ পাছত সিজন নেতাই দল ত্যাগ কৰি যোগদান কৰিছে কংগ্ৰেছত। পুৰণি বিজেপি বিধায়কৰ আধাতকৈও অধিক সংখ্যকে এইবাৰ বিজেপিৰ পৰা প্ৰাৰ্থিত্ব লাভ নকৰিলে, তাৰ বিপৰীতে প্ৰাৰ্থিত্ব লাভ কৰিলে নতুনকৈ বিজেপিত যোগদান কৰা কংগ্ৰেছীসকলে। ফলত সৰহসংখ্যক জনপ্ৰিয় বিজেপি নেতাই এৰিছে দল। শেহতীয়াকৈ লিংগায়ত সম্প্ৰদায়ৰ নেতা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জগদীশ ছাত্ৰাৰেও বিজেপি দল ত্যাগ কৰি কংগ্ৰেছত যোগদান কৰিছে। ছাত্ৰাৰৰ বিজেপি ত্যাগে লিংগায়তৰ মাজত থকা বিজেপিৰ ভোট বেংকতো খহনীয়াৰ সৃষ্টি কৰিছে, যাক লৈ উদ্বিগ্ন হৈ পৰিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ আৰু বিজেপিৰ সভাপতি জে পি নাড্ডা। অমিত শ্বাহে জগদীশ ছাত্ৰাৰক ৰাজ্যপালকে ধৰি যিকোনো ধৰণৰ পদবী দি দলত ৰখাৰ প্ৰতিশ্ৰুতি দিছিল যদিও ছাত্ৰাৰে কিন্তু সেই টোপ নিগিলিলে। আনফালে পাঁচবাৰৰ বিধায়ক য়েচুৰাপ্পাক দল এৰি নাযাবলৈ বুজনি দিছে স্বয়ং প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। অন্যহাতে বিজেপিৰ সভাপতি নাড্ডাই ভয় ভাবুকিৰে ভোট বিচৰা বুলি অভিযোগ তুলিছে কংগ্ৰেছ দলে। 16% ভোট হেৰুওৱাৰ ভয়ত পুনৰ বিজেপিৰ টোপ লিংগায়তক। 70 সমষ্টিত ধোৱা কোৱা দেখিছে বিজেপিয়ে। বিজেপি ক্ষমতালৈ আহিলে মুখ্যমন্ত্ৰী হ'ব লিংগায়ত সম্প্ৰদায়ৰ। প্ৰাক্তন মুখ্যমন্ত্ৰী বি এছ য়েডুৰাপ্পা লিংগায়ত বিজেপিৰ ফলাফলক লৈ যথেষ্ট আশাবাদী। য়েডুৰাপ্পাৰ মতে বিজেপিয়ে 125-130 আসন লাভ কৰিব আগন্তুক নিৰ্বাচনত। হাবলি ধাৰৱাৰ আসনত জগদীশ ছাত্ৰাৰ পৰাজিত হোৱাটো নিশ্চিত বুলিও তেওঁ লগতে উল্লেখ কৰে। জগদীশ ছাত্ৰাৰে কয় ছাত্ৰাৰ দৰে চিটাৰ জয়ী হোৱাটো অসম্ভৱ। অৱশ্যে ছাত্ৰাৰে চিটাৰ হয়গৈ নে বিজেপিয়ে চিটাৰ হয় সেয়া স্পষ্ট হ'ব 13 মে'তহে।